এইখন হৈছে পাপনৰ গানৰ লিষ্টখন এইখন হৈছে চিকাগোত থকা হশৱেগো ইষ্ট হাই স্কুল আৰু ইয়াতে আছে আজি আমাৰ মৰমৰ পাপনৰ শ্ব যিহেতু ইয়াতে দুৰ্গা পূজা হৈ আছে নমস্কাৰ প্ৰিয় সকলোকে মই ট্ৰেচনেলে স্বাগতম জনাইছোঁ আৰু যিহেতু কৈছোঁ আজি হৈছে 29 অক্টোবৰ আৰু আজি আহি আছে পাপন দা পাপনৰ শ্ব আছে বেংগলী এছ'চিয়েশ্যন অফ গ্ৰেটাৰ চিকাগোয়ে BAJC-য়ে পূজা পাতিছে আজি আছিলে নৱমী আৰু দশমী আজি সেয়েহে পাপন দাৰ কনচাৰ্ট আছে পাপন দাৰ কনচাৰ্ট কি কি হয় দেখুৱাম আৰু গৈ থাকক বলক মোৰ লগত থাকিব টিউন হৈ আৰু চাবলৈ পাব আজি পাপন দাৰ কনচাৰ্ট বহুত ঠাণ্ডা আৰু বৰষুণো দি আছে আজি পূৰা মাইনাছত আছে টেম্পাৰেচাৰ ভিতৰলৈ যাওঁ পাপনৰ প্ৰগ্ৰেমৰ কাৰণে চব প্ৰকাণ্ড লাইন এইফালেও লাইন পূৰা ভিৰ মস্ত ভিৰ এইফালে মিউজিচিয়ানছ আহিছিলে মিউজিচিয়ানৰ কথা পাতি আহিলোঁ কিন্তু ভিডিঅ' নুঠালোঁ আৰু এইফালে পৰা চাউণ্ড চেক কৰি আছে শ্ব' চলি আছে এজন বাদশ্বাহ মেনেজাৰ হিমাংশু বেছত আছে আৰু এই আমাৰ ড্ৰামাৰ আছে চব আছে পাপন আহি পোৱাহি নাই এতিয়ালৈকে আহি পাবহি অকণমান দেৰি পাছত আন্ধাৰ হৈ আছে মলাই চলাইছে হেয়াৰ অডিয়েঞ্চ আছে পূৰা ফুল আৰু এসপ্তাহৰ আগতে পূৰা অল চেল হৈ গৈছে मस्त पहचानी राम পাপন দাৰ বাইকটা পোৱা হলে ভাল আছিলে
আমার পাপনদার সহযোগী সকল আছে হিমাংশু সিহাই আৰু ড্রাম ড্রাম বজোৱা তুমি ড্রাম বজায় আৰু লিড গিটারিষ্ট কেনেকুৱা লাগিছে শিকাগো আহিলে প্রোগ্রাম কৰি ভাল লাগিলে খুব ভাল লাগিলে আৰু আজি শেষ তোমালোকৰ শিকাগো আজি শেষ আমি পৰহিলে যাম গৈ আৰু আমেৰিকাত শেষ আৰু আজি আৰু কি মিছ কৰিছা ঘৰ কি মিছ কৰিছা মিছ তো কৰিছো কিন্তু ইয়াতে বহুত ভাল লাগিছে ভাল লাগিছে আকৌ আহিব প্ল্যান আছে আহি আহি আকৌ এইখন হৈছে পাপনৰ গানৰ লিষ্টখন দুজো মিলা ফাৰ্ষ্টতে আছিলে টোটেল আছে আপোনাৰ 33টা গান বিহু আছে চাওক এইখনেই হৈছে পাপনৰ বিহু লিষ্ট গানৰ লিষ্ট এতিয়া পুৰা অডিয়েঞ্চ গ'লগৈ খালী হৈ গ'ল চবেই কথা পাতি আছে ইয়াতে ঘৰলৈ যাওঁ পায়ো ইমান উৎপাত মই ভালকৈ বিহু নাচিবলৈ নাপালোঁ আৰু যিহেতু পাপন দাই নিদিলে ইণ্টাৰভিউ নিদিলে ইণ্টাৰভিউ এটা মই তেওঁ পঠিয়াই দিব কৈছে কুৱেশ্যনকেইটা কুৱেশ্যনকেইটা পঠিয়াই দিম যদি দিয়ে মই সেইটো লগাই দিবলৈ চেষ্টা কৰিম আশা কৰিছোঁ যে ভিডিঅ'টো আপোনালোকে ভাল পালে কাইণ্ডলি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সকলোৰে মাজত বিলাই দিয়ক যিহেতু এফ্ৰ বিহুটো খুব ভাল হৈছে বাচ্চাটো সকলোৱে আদৰি লৈছে ঠিক আছে মই দৃশ্য ভিডিঅ'লৈ সোনকালে আহিম তেতিয়া আহি থাকিব টেক কেয়াৰ বাই বাই Do you want to know?